এভৰিৱান আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ নতুন এটা ভিডিঅ'লৈ মই নন্দিতা গগৈ আৰু আজি ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব মই এফালে ফুৰিবলৈ যাম নাহৰকটীয়া কলিয়াপানী পেহীহঁতৰ ঘৰলৈ মোৰ হাজবেণ্ডৰ মাজু পেহীয়েক তো তালৈ যাব লগা আছে আপোনালোকে চাই থাকিব ভিডিঅ'টো যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰি দেখিম তেতিয়াহ'লে বলকচোন পালোহি আৰু এতিয়া চাহ তাহ খাই হ'ল আৰু টাইম ভাত পানী বনাই আছে ভাতো খাব লাগিব আমি এতিয়া সেৱা কৰি লওঁ সেৱা কৰিবলৈ আহিছোঁ যিহেতু সেইকাৰণে প্ৰথম বিয়া পিছত বুলিও আৰু বিহু বুলিও অহা হ'ল আৰু তাৰপিছতে সেৱাটো কৰি লওঁগৈ তাৰপিছত আপোনালোকক দেখুৱাই থাকিম বাৰু চাই থাকিব শেষলৈকে ভিডিঅ'টো খানা ৰেডি হৈ গ'ল খাবলৈ দিছে আমাক আৰু এইফালে চিকেন বনাইছিলে আৰু এইফালে কবি ভাজি দালি চিকেন পকৰা চাটনি পাপৰ দালি তেনেকুৱাকৈ আৰু তাৰপিছত সেৱা চেৱা কৰিলোঁ আমি বৈ এতিয়া খানাটো খাই লওঁ আপোনালোকেও চাই থাকিবচোন ভিডিঅ'টো আৰু এইফালে হাজবেণ্ড খাই আছে আৰু গোটেইবোৰে খাই আছিলে আৰু পেহীহঁতৰ ঘৰলৈ আহিছিলোঁ আৰু ভাত পানী খালোঁ এইফালে পেহীহঁতৰ বোৱাৰী আৰু আমি মানে বিহু যোৱা আগবঢ়াবলৈ গৈছোঁ বিহু যোৱা আমাৰ সেইফালে ৰাজগড় টিংখাং ফালৰ পৰাই আহিছে কলিয়াপানীলৈ তাকে ৰাস্তা মানে চিনি পায় ঘৰ দেখুৱাবলৈ আপোনালোকে চাই থাকিব মই আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম চাম বুলি ৰৈ আছোঁ ৰেডি হৈ আছে আৰু গোটেইবিলাক তাৰমানে যোন ঘৰত আমি আহিছোঁ পেহীহঁতৰ ঘৰত সিহঁতৰ ঘৰত পোৱা নাই এতিয়ালৈকে ফাৰ্ষ্ট বেলেগ এঘৰত যাই লৈছে তাকে আপোনালোকক অলপ দেখুৱাম হেল্ল' এভৰিৱান গুড ইভিনিং আৰু আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ নতুন এটা ভিডিঅ'লৈ আগৰ ভিডিঅ'খিনিত আপোনালোকে যদি চাই আছে গম পাই আছে মই ফুৰিবলৈ গৈছিলোঁ আৰু সেইখিনি গোটেইখিনি আপোনালোকক দেখালোঁ আৰু আজি দেওবাৰ আজি খানা আছে ৰাতিকৈ স্পেচিয়েল আৰু এতিয়া মই এটা কাম কৰি আছোঁ আপোনালোকক দেখুৱাব বিচাৰিছোঁ আৰু তাকে মই মানে কাপোৰ এযোৰ লৈছিলোঁ দহি গুঠি আছোঁ কেনেকুৱানো লাগিছে আপোনালোকক ক'ব আৰু সেইকাৰণে ভাবিছোঁ কেনেকুৱা লাগে কমেণ্ট কৰিব আৰু মই কালাৰ মিলাইছোঁ তো ঠিক আছে এয়া এইযোৰ কাপোৰ মই গিফ্ট পোৱা আচলতে আৰু এই কমলা ৰঙৰ অৰেঞ্জ মানে এইটোত নীলা ৱৰ্ক কৰা আছে দহিটো মই নীলাই খুৱাই দিছোঁ তাৰপিছত এই আৰু এনেকুৱাকৈ কৰি থৈছোঁ কমপ্লিটলি দেখুৱাম আপোনালোকক পিন্ধি এয়া আজি স্পেচিয়েল খানা বিলাহী কুটি থৈছে আৰু এইফালে মান ধনিয়া জলকীয়া গাহৰি মাংস বনাবৰ কাৰণে আৰু এইফালে কেপচিকাম ৰচুন আদা বিলাহী জলকীয়া পিঁয়াজ গোটেইবোৰ কাটি ৰখা হৈছে আৰু এইফালে মান ধনিয়া আৰু এইফালে কেৰাহীটোত মাংস দুপিচ দিয়া হৈছে মাংস ইয়াৰ পৰাই তেল ওলাবৰ কাৰণে আৰু এইফালে মাংসবোৰ কাটি থৈ দিয়া হৈছে তো এতিয়া তেল ওলাবলৈ দি ৰাখোঁ আৰু এতিয়া গোটেই মাংসখিনি দি দিছোঁ আৰু যিমানখিনি বনাম এইখিনি কেপচিকামৰ লগত দিম আৰু বাকী যিখিনি এক্সট্ৰাকৈ বনাব ৰাখিছোঁ সেইখিনি বইল হ'ব আৰু তো চাই থাককচোন ভিডিঅ'টো আপোনালোকে এইখিনি মাংস এতিয়া মই ভাজি ল'ম তেলটো ওলাই থকালৈকে আৰু এতিয়া অলপ ভাজি হোৱাৰ পিছত পিঁয়াজখিনি দি দিছোঁ ডাঙৰ ডাঙৰকৈ কাটি থোৱা পিঁয়াজ তো এতিয়া পিঁয়াজখিনি ভাজি দিওঁ তো এতিয়া অলপ দি দিছোঁ ৰচুন আৰু জলকীয়া গোটেইখিনি বস্তু দি দিম আৰু যিকেইটা মই কাটি ৰাখিছোঁ বিলাহী তো এইখিনি গোটেইখিনি দিয়া হোৱাৰ পিছত ইয়াত অলপ দিব লাগিব এতিয়া নিমখ হালধি এড কৰি দিলোঁ আৰু এতিয়া নিমখ দি দিম সোৱাদ অনুসৰি আৰু ইয়াৰ কালাৰটো আহিছে আৰু লাহে লাহে এতিয়া ধুনীয়াকৈ এইখিনি আৰু খানা ৰেডি এইফালে বইল মাংস গাহৰি তো এয়া বইল আছিলে ইয়াতে তাৰপিছত এইফালে এইখিনি কেপচিকামৰ লগত তো ইমান